Namaskar, bandhu bandhi. Call my Bumoni'S the be more oinya da vlog le apna lokok swagatam jana isu. Aji rati bapa kamor onto nae khunkale uthilu. Aku ama akul niko prepare koi bolo kaha hol aji tar hantor first school day. Wow. Ah, bola. Aru kya to ready kori mili khoy mili. Aji aja bolu lo isu. Bayo schooler koi be ma dekham sare kibo. Aro mo video to size jodi bhal pai. Tetale ki koi bolo ke jane. Like, comment, share, and subscribe. Thank you. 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 Thank সকলো কাম কৰি দিলে তাৰ বাবে মই অকণ আহেৰি পালো মানে ইমান দৌৰাদৌৰি হৈছে নহয় ৰাতিপুৱা সময়কণত মই এতিয়া ভাত বনাব লগা হৈছে তাকে খোৱাব লগা হৈছে সেইকাৰণে সোনকাল হ'ব কাৰণে দেউতাকে এইখিনি কৰি দিলে মানে মই অকণ আহেৰি হ'ব পাৰিলোঁ বাৰু সোনকালে ময়ো ৰেডি হ'ব লাগে যিহেতু বাৰু চাই থাকো তেতিয়াহ'লে ভিডিঅ'টো ভালকে নামিনো নমকা নমকা দেখো নমকা এয়া মই আকুল নিকু ক্লাসরুমৰ ভিতৰত বহাই থৈ আহিলো ভিতৰতে বহাই দিছো প্ৰথম বেঞ্চতে বহাই দিলো বাৰু আৰু কিহাতৰ ইউনিফৰ্মটো সাউচন কিবা এটা আধৰুৱা হৈ আছে তাই আৰু বেল দিবলৈ বাকি আছে স্কুলৰ পৰা দিব হয়তো বিহু পিছতে দিব কোন টেষ্ট তেতিয়াহে কমপ্লিট হ'ব দিব Hello friends, আমি ৰাতিপুৱা স্কুল গলো দেখালো বাৰু মই বেছি দেখাব পৰা নাই অলপ অলপকে দেখালো আৰু কি হল আকুলে এটা দামনি কৰা নাছিলে ফাৰ্ষ্ট ধুনীয়াকে দুইটা আকুল নিকু দুইটা বহি আছিলে তাৰপিছত তাহাঁতৰ 11:30 মান বজাৰ পৰা সিহঁতৰ ভোক লাগিল আৰু ৰুমত নাথাকা হল চ' মই আৰু ভিডিঅ' কৰিবই নোৱাৰিলোঁ সিহঁতৰ ওচৰতে থাকিব লগা হল আৰু বৰষুণ আজি বৰষুণৰ বতৰ মানে কিমান বৰষুণ আহিছে কি কম আৰু তাতে থাকিলোঁ বাৰু ভালেই লাগিল সি ইমান আমনিও কৰা নাছিলে তাৰপিছত বাৰু তাৰপিছত আহিলোঁ আহিলৈ সিহঁতক ধুনীয়াকৈ ভাত খুৱাই মেলি খুৱাই দিলোঁ সোনকালে যিহেতু মৰ্ণিং সোনকালে উঠিব লাগিব এতিয়া দেৰি কৰাটো কথাই নাহে চ' অঁ আৰু সেই আকুলে লিখি আছে আজি তাক হোমৱৰ্ক দিছে কৈ দিয়া মোক হোমৱৰ্ক দিছে মোক হোমৱৰ্ক দিছে আজি আৰু মই হোমৱৰ্ক কৰি আছোঁ আজি মই হোমৱৰ্ক কৰি আছোঁ এয়া আকুলক আজি কেপিটেল লেটাৰ এ টো লিখি নিব দিছে আৰু সি সেই তাকে কৰি আছে পঢ়া আজি হওঁতা নকওঁ দে মুখে কওঁ আজি গছৰ দু আপেল কমা কাহালে তাক মই দাম গাবাৰ খেলিব যাবা লিখা তুমি তাৰপিছত কি হ'ল তাক সেয়া খুৱাই মেলি উঠাই দিলোঁ সোনকালে 3 বজাত সি উঠিলে উঠি কৰ্ণফ্লেক্স অকণ খালে চাহ খালে খাই লৈ এতিয়া মই পঢ়া টেবুলত বহাই দিছোঁ আৰু আজিও সোনকালে ভাত ৰান্ধিমগৈ 8:30 বজাত সিহঁতক খুৱাই মেলি খুৱাই দিম আৰু মৰ্ণিং সোনকালে যিহেতু উঠিব লাগিছে কাইলৈও স্কুল আছে বাৰু সেয়াই আৰু দেখাব পাৰিছোঁ
কি দেখাব পাইলো না জানো বাৰু ভিডিওটো খেহলকে চাই যদি ভাল পাইছে তেতিয়া লাইক কমেন্ট কৰিব প্লিজ আৰু সাবস্ক্রাইব কৰিব মই আগুৱাই যাব হলে সাবস্ক্রাইবটো বহুত প্ৰয়োজন হ'ব হে আৰু তেতিয়া হলে আজি লৈ আহিছো অন্য এটা ব্লগত আকৌ লগ পাম বাই বাই অ'